অসম মেঘালয় সীমান্তত অব্যাহত প্রকৃতি ধ্বংসযজ্ঞ। রিভাৰ উপায়ুক্ত খননকারীৰ ভয়ংকৰ কাণ্ড। অসম মেঘালয় সীমান্তবর্তী জোৰাবাট অঞ্চলত অব্যাহত আছে অবাধ ভূখনন, পাহাড় ধ্বংসযজ্ঞ। সীমান্তবর্তী এলাকাটোৰে সংলগ্ন মেঘালয়ৰ ৰিভাৰ জিলাৰ অন্তৰ্গত জোৰাবাট খানাপাৰালৈ নিবিঘ্নে চলিছে প্রকৃতি ধ্বংসযজ্ঞ। অভিযোগ মতে ৰিভাৰ জিলা প্ৰশাসনৰ প্ৰত্যক্ষ সহযোগত একাংশ খননকাৰীয়ে দিনে নিশাই চলাই গৈছে পাহাৰ খননৰ কাম, যাৰ ফলত কিছুদিন পূৰ্বলৈকে অঞ্চলটোত সেউজীয়া পাহাৰ ৰং হৈ পৰিছে ৰঙচুৱা। ফলত অবৈধ খননে বিঘ্নিত কৰিছে অঞ্চলটোৰ পাৰিপাৰ্শ্বিকতা। ইয়াৰ লগতে পাহাৰ ধ্বংসৰ কুফল ভুগিছে চুবুৰীয়া ৰাজ্য অসমেও, কিয়নো সীমান্তৱৰ্তী এলেকাটোত চলা অবাধ পাহাৰ ধ্বংসৰ কাৰ্যই অঞ্চলটোলৈ জলবায়ুৰ পৰিৱৰ্তনত প্ৰভাৱিত কৰাৰ লগতে গুৱাহাটী মহানগৰীৰ অন্যতম গুৰুত্বপূৰ্ণ প্ৰৱেশপথ জোৰাবাট ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি কৰিছে কৃত্ৰিম বান। এনে এক গুৰুতৰ সমস্যাৰ প্ৰতি লক্ষ্য ৰাখি সমগ্ৰ বিষয়টো উনুকিয়াই দুমাহ পূৰ্বে ৰিভাৰ উপায়ুক্তক অভিযোগ দাখিল কৰিছিল প্ৰাগ নিউজেও। কিন্তু লিখিত অভিযোগ দাখিলৰ ইমান দিন পাছতো বিষয়টো সন্দৰ্ভত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে ৰিভাৰ উপায়ুক্ত শ্ৰীমতী আৰ এম কুৰবাহে। কিয়নো প্ৰাপ্ত অভিযোগ মতে জিলাখনৰ উক্ত অঞ্চলত উপায়ুক্তগৰাকীৰ নিৰ্দেশত চলিছে সমগ্ৰ পাহাৰ ধ্বংসযজ্ঞ। অভিযোগ মতে উপায়ুক্ত শ্ৰীমতী কুৰবাহে একাংশ খননকাৰী প্ৰদান কৰিছে জোৰাবাট খানাপাৰা অঞ্চলত পাহাৰ খননৰ অনুমতি। এতিয়া প্ৰশ্ন হৈছে মাত্ৰ কেইটামান অবৈধ খননকাৰীৰ স্বাৰ্থত কিদৰে ৰিভাৰ উপায়ুক্তগৰাকীয়ে এনেদৰে পণবন্দী সজাইছে চুবুৰীয়া ৰাজ্য অসমৰ লক্ষ লক্ষ জনতাক। এই ক্ষেত্ৰত অসম চৰকাৰে গ্ৰহণ কৰিবনে উচিত ব্যৱস্থা? ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।